12 ঘণ্টীয় চৰাইদেউ জিলা বন্ধৰ সৰ্বাত্মক প্ৰভাৱ, বন্ধ সকলো ব্যৱসায়িক প্ৰতিষ্ঠান, গাড়ী মটৰ। চৰাইদেউ জিলা সীমা সুৰক্ষা সমিতি আৰু বিভিন্ন দল সংগঠনৰ লগতে চৰাইদেউবাসী ৰাইজে আহ্বান জনোৱা 12 ঘণ্টীয়া চৰাইদেউ জিলা বন্ধৰ সৰ্বাত্মক প্ৰভাৱ পৰা দেখা গৈছে। আজি পুৱা 6 বজাৰ পৰা সন্ধিয়া 6 বজালৈ আহ্বান জনোৱা চৰাইদেউ জিলা বন্ধৰ সৰ্বাত্মক ৰূপত পালন কৰিছে জিলাখনৰ ৰাইজে। চৰাইদেউ মৈদাম ক্ষেত্ৰ চৰাইদেউ জিলাত অন্তৰ্ভুক্তিৰ বাবে এই বন্ধ ঘোষণা কৰা হৈছে। যোৱাকালি বন্ধ স্থগিত ৰাখিবৰ বাবে জিলাখনৰ আয়ুক্তৰ উপস্থিতিত অনুষ্ঠিত হোৱা বৈঠকখন বিফল হোৱাৰ পিছতে পুনৰ আজি 18 জুলাইত চৰাইদেউ জিলা বন্ধ ঘোষণা কৰে। বিশ্ব ঐতিহ্য ক্ষেত্ৰ স্বীকৃতিৰ দিশে ধাৱমান চৰাইদেউ মৈদাম ক্ষেত্ৰ চৰাইদেউ জিলাত অন্তৰ্ভুক্ত নকৰা পৰ্যন্ত অব্যাহত থাকিব সংগ্ৰাম। বিগত শনিবাৰে চৰাইদেউ জিলা বন্ধ ঘোষণা কৰি আজিৰ ভিতৰত চৰকাৰ প্ৰশাসনৰ স্থিতি স্পষ্ট কৰিবলৈ আহ্বান জনাইছিল বহুকেইটা সংগঠনৰ নেতৃবৰ্গই। ইয়াৰ মাজতে একাংশ লোকে তীব্ৰ বেগেৰে গাড়ী আৰক্ষীৰ সন্মুখতে পাৰ কৰি লৈ যোৱাও পৰিলক্ষিত হৈছে। হাপেকটিৰ পৰা ৰাজীৱ কলিতাৰ ৰিপৰ্ট, অসম টুডে।